বিজুতি রাশিয়ার লুনা 25ত যান্ত্রিক বিজুতি চন্দ্রত অবতরণ করব পারিবনে লুনা 25ে রাশিয়ার এই মিশন সফল হব গইনে 21 আগস্টত রাশিয়ার লুনা 25ে চন্দ্রপৃষ্ঠত চন্দ্রর দক্ষিণ মেরুত অবতরণ করার কথা আছিল কিন্তু তার ঠিক প্রাক মুহূর্তত এতিয়া যান্ত্রিক বিজুতি ঘটিছে লুনা 25ত অর্থাৎ রাশিয়ার এই চন্দ্রলৈ পঠোৱা স্পেসক্রাফ্টখনত রাশিয়ার স্পেসক্রাফ্ট লুনা 25ত এটা জরুরীকালীন পরিস্থিতির সৃষ্টি হয়েছে হঠাৎ এমার্জেন্সি সিটুয়েশন বলি যাক রাশিয়ার স্পেস এজেন্সি রসকসমসে জানিবলৈ দিছে কিন্তু কি এই এমার্জেন্সি সিটুয়েশন জরুরীকালীন কি অবস্থার সৃষ্টি হল লুনা 25ত লুনা 25 চন্দ্রপৃষ্ঠর একেবারে নিচে কাষ চাপিছিল আমি ভারতে যা 14 জুলাই আমি চন্দ্রযান তৃতীয় চন্দ্রপৃষ্ঠলৈ আমি প্রেরণ করেছিলাম চন্দ্রলৈ প্রেরণ করেছিলাম কিন্তু তার ঠিক প্রায় এক মাহমান পিছত 10 আগস্ট লুনা 25 রাশিয়ায় পঠিয়াইছিল চন্দ্র অভিমুখে আর লুনা 25ে কবলে গেলে এক প্রকার ভারততকৈ আমার চন্দ্রযান তৃতীয়তকৈও পূর্বে ল্যান্ডিং করার কথা আছিল চন্দ্রর বুকুত কিন্তু সেইখিনি মুহূর্ত আহি পোৱাৰ ঠিক প্রাক মুহূর্তত প্রি ল্যান্ডিং অর্বিটত ঘটিল এটা যান্ত্রিক বিজুতি এই রাশিয়ার যানখনক এতিয়া গোটেই মিশনটোতে আনি দিছে অনিশ্চয়তা ইয়াৰ পূৰ্বে ঠিক শনিবাৰৰ পূৰ্বে আচলতে এই লুনা 25ে চন্দ্ৰৰ সেই ঠাইডোখৰৰ ফটো পঠিয়াইছিল যি ঠাইক বা যি অংশক ডাৰ্ক ছাইড বুলি কোৱা হয় যি আমাৰ পৃথিৱীৰ পৰা আমি নেদেখোঁ আৰু তাৰ যিটো ডাঙৰ গাঁত যিবোৰ চন্দ্ৰৰ গাঁতবোৰ ক্ৰেটাৰ বুলি যাক কোৱা হয় সেই ডাঙৰ গাঁত যিমানৰ ফটোও পঠিয়াইছিলে লুনা 25ে কিন্তু এতিয়া কি হৈছে লুনা 25ত যে চন্দ্ৰপৃষ্ঠত অৱতৰণৰ ক্ষেত্ৰত হৈ পৰিছে হেঙাৰ লুনা 25 চাবলৈ গ'লে ৰাছিয়াৰ এটা যি প্ৰায় 50টামান দশকৰ পিছত ৰাছিয়াই পুনৰবাৰ চন্দ্ৰলৈ মিছন কৰিছে এই লুনা 25 সেই দিশৰ পৰা যথেষ্ট জৰুৰী কিয়নো ইয়াৰ পূৰ্বে যেতিয়া ৰাছিয়াই আচলতে চন্দ্ৰলৈ যান পঠিয়াইছিলে তেতিয়া চন্দ্ৰলৈ স্পেচক্ৰাফ্ট পঠিয়াইছিলে তেতিয়া ৰাছিয়া ছোভিয়েট ইউনিয়ন আছিলে আৰু সেই ছোভিয়েট এৰাৰ পৰা পোন প্ৰথমবাৰৰ বাবে এই প্ৰায় 5টামান দশকৰ পিছত লুনা 25 চন্দ্ৰলৈ ৰাছিয়াই পঠিয়াইছে যি লুনা 25ে তাত থকা ডাৰ্ক ছাইডত থকা আমি চন্দ্ৰৰ নেদেখা ভাগটোত থকা যি ফ্ৰ'জেন ৱাটাৰ গোট মাৰি থকা পানী বৰফ অৰ্থাৎ তাৰ বৰফৰ সন্ধান কৰিব লগতে চন্দ্ৰৰ পৃষ্ঠত চন্দ্ৰৰ মাটিত কি কি এলিমেণ্টছ আছে কি কি পদাৰ্থ আছে এইবোৰৰ তাত অনুসন্ধান চলোৱাৰ কথা লুনা 25ে কিন্তু ৰাছিয়ান স্পেচ এজেন্সি ৰসকসমছে জানিবলৈ দিয়া মতে ঠিক তাৰ পূৰ্বে অৰ্থাৎ লেণ্ডিঙৰ ঠিক পূৰ্বে এই ধৰণৰ এটা অৱস্থাৰ এটা সৃষ্টি হৈছে য'ত লেণ্ডিঙৰ প্ৰয়োজনীয়তা যিখিনি বা লেণ্ডিং কৰিবলৈ যিখিনি পেৰামিটাৰ্ছৰ প্ৰয়োজন তাত আচলতে লেণ্ডিং কৰিব পৰা সেই চিটুৱেশ্যনটো তাত নাই এবনৰ্মেল এটা এমাৰ্জেঞ্চি বুলি কোৱা হৈছে এটা এবনৰ্মেল চিটুৱেশ্যন এটা বুলি কোৱা হৈছে অর্থাৎ লুনা 25ে চন্দ্ৰত সময়মতে গৈ 21 তাৰিখৰ নিৰ্ধাৰিত 21 আগষ্টৰ নিৰ্ধাৰিত সেই সময়খিনিত গৈ চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব পাৰিবগৈনে এই সন্দৰ্ভত ৰসকসমছে কোনো ধৰণৰ তথ্য এতিয়ালৈকে দিয়া নাই যদিও টেকনিকেল গ্লিটছ বুলি জানিবলৈ দিছে এতিয়া কথাটো হৈছে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰাৰ কথা ভাৰতে 23 আগষ্ট কিন্তু ইয়াৰ পূৰ্বে আমাৰ ভাৰতৰ এই মিছনতকৈ বহু পিছত স্পেচক্ৰাফ্ট পঠিয়াই চন্দ্ৰলৈ ৰাছিয়াই এই দৌৰত বা এই এই এক প্ৰতিযোগিতাত ৰাছিয়া ইতিমধ্যে আগবাঢ়ি গৈছিল 21 তাৰিখে চন্দ্ৰত অৱতৰণ কৰাৰ কথা কিন্তু এয়া হ'বগৈনে সময়ত সেয়াহে এতিয়া ডাঙৰ প্ৰশ্ন হৈ ৰৈছে